নমস্কাৰ মোৰ মৰমৰ সেউজপ্ৰেমী বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ মোৰ এই সেউজীয়াবিলাকৰ সতে। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ, এইখিনি হৈছে মোৰ বাগিচাত থকা, মোৰ বাগিচা শুৱনি কৰি থকা ঢেকীয়াৰ প্ৰজাতি। হয়, ঢেকীয়া আমি সৰুৰে পৰা সকলোৱে চিনি পাওঁ, ঢেকীয়া আমি খাইছোঁ বা দেখিছোঁ। ময়ো জনা নাছিলোঁ বা ভবাও নাছিলোঁ যে ঢেকীয়াৰ বিভিন্ন প্ৰজাতি আছে আৰু সেই প্ৰজাতিসমূহক লৈয়েই আমি আমাৰ বাগিচা সেউজ কৰি ৰাখিব পাৰোঁ। কিন্তু যেতিয়া মই বাগিচাৰ লগত লাহে লাহে জড়িত হৈ পৰিলোঁ, যেতিয়া বিভিন্ন প্ৰজাতিৰ গছপাতবিলাকৰ লগত মোৰ পৰিচয় হ'ল বা নামবোৰ জানিলোঁ, তেতিয়াই গম পালোঁ যে আমি খাই থকা ঢেকীয়াটোৰো বিভিন্ন প্ৰজাতি আছে আৰু এই প্ৰজাতিসমূহক ফাৰ্ন বুলি কোৱা হয়। কেৱল মাত্ৰ সেউজীয়াৰে যদি আমি বাগিচাখন সজাব বিচাৰোঁ, তাৰ কাৰণে উত্তম প্ৰজাতি হৈছে ঢেকীয়াৰ এই প্ৰজাতিখিনি। আৰু তেতিয়াৰে পৰা ময়ো যিমানখিনিলৈকে পাৰোঁ গোটাবলৈ চেষ্টা কৰি আছোঁ এই প্ৰজাতিসমূহক, ভিন্ন ভিন্ন ঢেকীয়াৰ প্ৰজাতি। সেই প্ৰজাতিসমূহক আজি মই আপোনালোকক দেখুওৱাৰ লগতে যিমান দূৰ সম্ভৱ নামখিনিও কৈ যোৱাৰ লগতে প্ৰতিপালনৰ বিষয়েও ভিডিঅ'ৰ লগে লগে পাতি যাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় আপোনালোকৰ সঁহাৰি সদায়ে বিচাৰোঁ। আমাৰ সন্মুখত আমি এইটো যিটো দেখি আছোঁ, ইয়াৰ নাম হৈছে এস্পেৰেগাছ ফাৰ্ন। খুব ধুনীয়া এই প্ৰজাতিটো দেখিবলৈ, পাত বুলি বিশেষ একো নাথাকে, মিহি মিহি সূতাৰ দৰে, ঠিক এনেকৈ সূতাৰ দৰে গোটেই প্ৰজাতিটোতে বিয়পি থাকে। তাৰ কাৰণে এই প্ৰজাতিটো খুব আকৰ্ষণীয় কৰি তোলে। নাৰ্চাৰীৰ পৰা অনা পটটোতে আছে আৰু দুদিনমান পাছত বেলেগ এটা টাবলৈ দিব লাগিব। ইয়াৰ নামটো হৈছে চিলভাৰ লেছ ফাৰ্ন। এইটোও দেখিবলৈ বিৰাট ধুনীয়া। আমি সৰুৰে পৰা দেখিছোঁ ঢেকীয়াবিলাক বাৰিষাৰ দিনত বৰষুণৰ সময়ছোৱাত খাল বিল এনেধৰণৰ জেকা ঠাইত খুব ধুনীয়াকৈ গজে আৰু তাৰ পৰাই ছিঙি ছিঙি আনি আমি ঘৰত এসাঁজ বনাই খাওঁ। ঠিক তেনেকৈ এই প্ৰজাতিবিলাককো, ঢেকীয়াৰ বাকী প্ৰজাতিবিলাকেও সেমেকা পৰিৱেশ বিচাৰে, জীপাল পৰিৱেশ বিচাৰে আৰু তেনেধৰণৰ এটা পৰিৱেশ আমি যদি দিব পাৰোঁ, তেতিয়াহ'লে এই প্ৰজাতিবিলাক খুব ধুনীয়াকৈ বাঢ়ি থাকে। এই প্ৰজাতিটোৰ নামটো হৈছে ভেৰিগেটেড বষ্টন ফাৰ্ন অথবা টাইগাৰ ফাৰ্ন বুলিও কোৱা হয়। মোৰ খুব ভাল লাগে এই প্ৰজাতিটো, কিয়নো ইয়াৰ পাতৰ মাজত ৰঙৰ খুব ধুনীয়া এটা মিশ্ৰিত ৰূপ পোৱা যায়। ভেৰিগেশ্যন এটা আছে আৰু সেইটোৰ কাৰণে খুব আকৰ্ষণীয় হৈ পৰে এই প্ৰজাতিটো। আৰু এই প্ৰজাতিবিলাক, ঢেকীয়াৰ যিসমূহ প্ৰজাতি খুব ধুনীয়াকৈ বহলকৈ মেল খাই পেলাই এটা ঠাই আগুৰি লয়। বহুত বেছি ওখ হৈ নাযায়, কিন্তু বেছিকৈ বহলি যায় আৰু সেইকাৰণেই আমি বহল মুখৰ টাব এটা যদি দিব পাৰোঁ তেতিয়াহ'লে খুব ভাল। ঢেকীয়াৰ এই প্ৰজাতিবিলাক ৰুবৰ কাৰণে, ৰোপণ কৰিবৰ কাৰণে আমি যিটো টাব দিম, সেই টাবটো মুখখন বহল হ'ব লাগে। এইটো হৈছে আন এটা প্ৰজাতি, ইয়াৰ নামটো ঠিক মই ভালদৰে নাজানো, কিন্তু দেখিবলৈ এইটোও বিৰাট ধুনীয়া। এই প্ৰজাতিসমূহৰ কাৰণে আটাইতকৈ মাৰাত্মক হৈছে শুকান যিটো বতাহ, সেই বতাহটো, ড্ৰাই এয়াৰটো, শুকান পৰিৱেশ বিৰাট বেয়া পায়। আৰু এইটোৰ নাম হৈছে ফিষ্টেল ফাৰ্ন। ইয়াৰ বিশেষত্বটো হৈছে গুৰিৰ পৰা এনেকৈ এডালি ওলাই তাতে ফাট মেলি মেলি কেইবাভাগো হৈ যায় আৰু সেইকাৰণে ইয়াৰ নামটো ফিষ্টেল ফাৰ্ন। এইজোপাও বৰ ধুনীয়া দেখিবলৈ। মই এনেধৰণৰ এটা ওখ টাবত দি থৈছোঁ, যিহেতু খুব ধুনীয়াকৈ তললৈ ওলমি পৰে আৰু ওলমি পৰিবৰ কাৰণে সুবিধা হ'বৰ কাৰণে বহল মুখৰ এটা টাবত মই এনেকৈ ওখ টাব এটাত ৰুই দিছোঁ। শুকান পৰিৱেশ বা শুকান বতাহটো বেয়া পায়, সেইকাৰণে সেমেকা জীপাল পৰিৱেশ এটা আমি দিবৰ কাৰণে ইয়াৰ মাটিখিনি যেতিয়া আমি প্ৰস্তুত কৰিম, তেতিয়াও আমি সাৱধানে প্ৰস্তুত কৰিব লাগিব। তাত আমি দিব লাগিব কোকোপিট, কেঁচুসাৰ, বালি, যদি থাকে ধানৰ যিটো পতান, সেই পতানটো, এনেধৰণৰ এটা মিশ্ৰণ প্ৰস্তুত কৰি আমি এটা পাতল মিশ্ৰণ প্ৰস্তুত কৰি এই প্ৰজাতিসমূহ ৰোপণ কৰিব লাগে। আৰু এই প্ৰজাতিটোৰ নামটো হৈছে কটন কেণ্ডি ফাৰ্ন। খুব ধুনীয়া মিহি মিহি সৰু সৰু পাতবিলাক আৰু সেইকাৰণে এই প্ৰজাতিটোও দেখিবলৈ বিৰাট ধুনীয়া লাগে। ভাল লগা কথাটো হৈছে যে এই প্ৰজাতিবিলাক যেতিয়া আমি আমাৰ বাগিচালৈ আনো, তেতিয়া আমি যদি এজোপা আনিছোঁ, সেইজোপাৰ পৰাই আমি বহুত পুলি নিজে নিজে প্ৰস্তুত কৰিব পাৰোঁ। প্ৰপগেশ্যন খুব সহজেই ইয়াৰ পৰা কৰিব পাৰি এই প্ৰজাতিবিলাকত। সেইকাৰণে বহল মুখৰ টাব এটা যদি দিয়া হয়, তেতিয়াহ'লে বাঢ়িবৰ কাৰণে, পুলি প্ৰস্তুত কৰিবৰ কাৰণে বিৰাট সুবিধা হয়। ইয়াৰ নামটো হৈছে পিকক ফাৰ্ন আৰু এই প্ৰজাতিটোৰ বিশেষত্বটো কি জানেনে? ঠাণ্ডাৰ দিনত এই প্ৰজাতিটো এনেকৈ মদৰুৱা পৰি যায়। প্ৰথমতে মই যেতিয়া আনিছিলোঁ তেতিয়াতে মানে
ফুলজোপা শুকাই গ'ল বুলি ভাবোঁ, পানী চানী নিদিয়া হৈ গৈছিলোঁ। কিন্তু যেতিয়া গম পালোঁ যে নহয়, প্ৰকৃততে ঠাণ্ডাৰ দিনতহে ই এনেকুৱা হয়, গৰম দিন যেতিয়া বাৰিষা আহিব, নিজৰ সময় আহিব, তেতিয়া সি নিজে নিজেই আকৌ নিজৰ সুন্দৰ যিটো ৰূপ, যিটো ৰং, সেইটোলৈ ঘূৰি যায়। ফাৰ্ণ বুলি ক'লে আটাইতকৈ কমন যিটো প্ৰজাতি সেইটোৱেই হৈছে এইটো, ইয়াৰ নাম হৈছে বষ্টন ফাৰ্ণ। আৰু এই প্ৰজাতিটো প্ৰায়ভাগ বাগিচা প্ৰেমী লোকৰ ঘৰতে আমি দেখিবলৈ পাওঁ। হেংগিং টাবত যদি দিয়া হয়, ফাৰ্ণৰ প্ৰজাতিবিলাক দেখিবলৈ খুব ধুনীয়া লাগে, প্ৰায়ে হেংগিং টাবত দিয়া থাকে আৰু এনেকৈ যেতিয়া তললৈ বৈ যায় খুব ধুনীয়া হয়। তাৰে ভেৰিগেটেড প্ৰজাতিটোৱেই সেইটো, যিটো ভেৰিগেটেড বষ্টন ফাৰ্ণ আপোনালোকক মই দেখুৱাইছিলোঁ। জীপাল পৰিৱেশ এটা দি থ'বৰ কাৰণে আমি ইয়াৰ ওপৰৰ যিখিনি মাটি তাত মালচিং কৰি ৰাখিব পাৰোঁ। শুকান পাত বা কোকোপিট বা ধানৰ ভুচিটো দি পেলাই যদি মালচিং কৰি ৰাখোঁ, তেতিয়াহ'লে কি হয়, শিপাবিলাকে ঠাণ্ডা বতাহটো পাই থাকে আৰু তেতিয়া গছজোপা ধুনীয়া হৈ থাকে। এই প্ৰজাতিটো হৈছে কেংগেৰু ফাৰ্ণ। এইজোপা মই পূৰ্বতে 2-এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ আৰু মাটিৰ টাবত আছে আৰু প্ৰকৃতিয়ে অঁকা এইখন ছবিখন টাবত এতিয়াও খুব ধুনীয়াকৈ আঁকি থোৱা আছে। আৰু এই ফাৰ্ণজোপা অকণমানি সেই মাটিৰ টাবটোতে খুব ধুনীয়াকৈ বাঢ়ি আছে। এইটো এটা প্ৰজাতি আৰু ইয়াৰ লগতে আৰু এটা প্ৰজাতি, এই দুয়োটা প্ৰজাতিয়েই মই আমাৰ ঘৰৰ ৱালৰ শেলাইৰ পৰা উঠাই আনিছোঁ। অকণমান পাতটো বেলেগ দেখাৰ কাৰণে মই উঠাই আনিলোঁ। পাহাৰীয়া অঞ্চলবিলাকত বা ঘন অৰণ্যৰ মাজত এই প্ৰজাতিবিলাক সহজতে পোৱা যায় আৰু এইটো মই ব্ৰমিলিয়াডৰ টাব এটাত পাইছোঁ। গতিকে এনেধৰণেৰে আমি যদি অকণমান চাই চিতি ফুৰোঁ, প্ৰকৃতিয়েই আমাক এই বস্তুবিলাক সহজতে দি দিয়ে। এইটো হৈছে ফক্সটেইল ফাৰ্ণটো। ইয়াৰ পাতবোৰ হালধীয়া পৰি গৈছে, কিয় জানেনে? কিয়নো ইয়াৰ টাব মানে যিটো মাটি আছে সেই মাটিখিনি চাওক কিমান ড্ৰাই হৈ আছে। এনেকুৱা এটা শুকান পৰিৱেশ, শুকান মাটি নিবিচাৰে কাৰণে পাতবোৰ হালধীয়া পৰি যায়। এইটোৰ নামটো হৈছে ফ্লাফি ৰাফেলছ ফাৰ্ণ। এই ফাৰ্ণটো খুব ধুনীয়া লাগে, একদম কুচকুচ খোৱা পাতটো খুব মৰম লগা। টাবটো ভৰ্তি যেতিয়া হৈ যাব তেতিয়া আৰু ধুনীয়া লাগিব। এইটো আন এটা প্ৰজাতি, ইয়াৰ নামটো নাজানো, কিন্তু এইটো একদম পাখোৱা মানে ইমান ধুনীয়া প্ৰকৃতিৰ সৃষ্টিবিলাক। ঢেকীয়াৰে প্ৰজাতি, কিন্তু সেই প্ৰজাতিবিলাকৰে চাওক পাতৰ আকাৰবোৰ কিমান ভিন্ন। এইটো এটা একদম টাবটো ঢাক খুৱাই হেংগিং টাব এটাত মই এইটো দি থৈছোঁ। এই প্ৰজাতিটোও খুব ধুনীয়া লাগে। এতিয়া মই বনাওঁ বুলি ক'লে ইয়াৰ পৰা মই বহুতখিনি পুলি বনাব পাৰিম। এতিয়া লাহেকৈ বাৰিষাৰ সময় আহিছে, গতিকে এই সময়খিনিত এই প্ৰজাতিবিলাকক আমি প্ৰপাগেশ্যন খুব সহজেই কৰিব পাৰিম। তাৰ লগতে আন এটা প্ৰজাতি এইটো যে সাংঘাতিক ধুনীয়া লাগে দেখিবলৈ। ইয়াৰ নামটো বাৰ্ডনেছ ফাৰ্ণ। আজিকালি প্ৰায় সংখ্যক বাগিচা প্ৰেমী লোকৰ ওচৰতে এই প্ৰজাতিটো দেখিবলৈ পোৱা যায়। ইয়াৰ যেতিয়া আকাৰটো দিনে দিনে ডাঙৰ হৈ যাব, তেতিয়া যে ইয়াৰ সৌন্দৰ্যটো দুগুণে ফুটি উঠে। অকণমান বহল মুখৰ টাব এটাত মই 2 দিনমানৰ পাছত ৰুই দিম আৰু যেতিয়া বাঢ়িব তেতিয়া বহুত ধুনীয়া লাগে দেখিবলৈ। গতিকে আমি একদম পাতল এটা মিশ্ৰণ প্ৰস্তুত কৰি পানী জমা নোহোৱাকৈ এই প্ৰজাতিসমূহ ৰোপণ কৰিব লাগে। ৰ'দৰ পৰা বচাই ছাঁ ঠাই এটাত, সেমেকা পৰিৱেশ এটাত ৰাখিব লাগে। শুকান বতাহ, শুকান ঠাই কেতিয়াও দিব নালাগে। এনেধৰণৰ কিছুমান সৰু সৰু সাৱধানতা লৈ আমি আমাৰ বাগিচাখন সেউজীয়াৰে সজাই ৰাখিব পাৰোঁ। গতিকে আজিৰ ভিডিঅ'টোত মই ফাৰ্ণৰ বিষয়ে যিমানখিনি জানো আপোনালোকক থুলমূলকৈ জনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। যিসকলে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে আপোনালোক সকলোকে জনাইছোঁ অশেষ ধন্যবাদ। নতুনকৈ চোৱাসকলে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, ভালে থাকক।